নিখার ভাগৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছিলোঁ এই মুহূৰ্তটোত কে দৃশ্য আপোনালোকক দেখুৱাইছোঁ এক্সক্লুসিভ ভিজুৱেলছ আহি পৰিছে ND24 ৰ স্ক্ৰিনত অইলৰ কেবাখনো অগ্নিনিৰ্বাপক বাহিনীৰ বাহনৰে নিখার ভাগৰ পৰা গেছ নিৰ্গমনৰ চেষ্টা অব্যাহত বা নিৰ্বাপনৰ যে চেষ্টা হৈ চেষ্টা অব্যাহত ৰাখিছে ঘটনাস্থলীত নিখার ভাগতে অইলৰ শীৰ্ষ বিষয়ে উপস্থিত হৈ পৰ্যবেক্ষণ কৰিছিল কিন্তু অতিকে দুখৰ কথাটো হৈছে এইদৰে গেছ নিৰ্গমন হৈ আছে দুলিয়াজানৰ অইল নগৰীত আমি পুনৰবাৰ উল্লেখ কৰিছোঁ 67 নম্বৰৰ যিটো তৈলখাত সেই তৈলখাতটোত এই ঘটনাটো সংঘটিত হৈছে এই মুহূৰ্তটো অতিকে ভয়ংকৰ এটা দৃশ্য আপোনালোকে চাওক এইদৰে গেছ নিৰ্গমন হৈছে আৰু এই ঘটনাক কেন্দ্ৰ কৰি ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা আতংকিত হৈ আছে অঞ্চলবাসী আমি দুটাকৈ দৃশ্য আপোনালোকক দেখুৱাইছোঁ এটা নিখাৰ ভাগৰ দৃশ্য আপোনালোকে দেখিছে আৰু আনটো হৈছে পুৱাৰ ভাগত এই মুহূৰ্তটো সেই স্থানত কেইবাখনো অগ্নিনিৰ্বাপক বাহিনীৰ বাহন উপস্থিত আছে আৰু সেই অঞ্চলটো অতিকে ভয়াৱহ এটা পৰিৱেশ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে নিৰাপদ স্থানত সকলোকে অৱস্থান গ্ৰহণ কৰাৰ বাবে অইল কৰ্তৃপক্ষই অনুৰোধ জনাইছে বুলি জানিব পৰা গৈছে আৰু গেছ নিৰ্গমন বন্ধৰ বাবে অহৰহ চেষ্টা যদিও অইল কৰ্তৃপক্ষই কৰিছে কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকে বন্ধ কৰিব পৰা নাই দুৰ্গোৎসৱৰ প্ৰাক্ষণত দুলিয়াজানৰ অইল নগৰীত আমি সেই দৃশ্য দেখিবলৈ পাইছোঁ আৰু ভয়ংকৰ সেই খবৰটো এই মুহূৰ্তত জনাইছোঁ যাৰ পৰিপ্ৰেক্ষিতত এতিয়া অঞ্চলবাসী অধিক শংকিত হৈ পৰা পৰিলক্ষিত হৈছে আমি পোনে পোনে পুনৰবাৰ দুলিয়াজানৰ সাংবাদিকগৰাকীৰ সৈতে ফোনযোগে সংযোগ স্থাপন কৰিছোঁ ফোন লাইনত উপস্থিত আছে শৈলেন গগৈ আমি শৈলেন গগৈ পুনৰবাৰ আপোনাৰ জৰিয়তে সবিশেষ তথ্যখিনি দৰ্শকসকলক জনাব বিচাৰিছোঁ নিখাৰ ভাগৰ যিটো দৃশ্য দেখিছিলোঁ এতিয়া দিনৰ পোহৰৰ যিটো দৃশ্য সেয়া অধিক ভয়াৱহ হৈ পৰিছে আমি পোনে কৈছো যে নিশাৰ ভাগত যিটো অইল ইণ্ডিয়া লিমিটেডৰ যি 67 নং ঘাটত আপোনাৰ ৰেলৱে ষ্টেচনৰ পৰা প্ৰায় 2 কিলোমিটাৰমান আঁতৰত যিখন ঠাইৰ নাম হৈছে আপোনাৰ গজাল বস্তু এই ঠাইতে যিহেতু বিস্ফোৰণ সংঘটিত হৈছিলে আমি নিশাৰ ভাগত যিখিনি আমি ভিজুৱেল দেখাইছো আমি ND24 দৰ্শকসকলক এতিয়া পুৱাৰ ভাগৰ যিখিনি ভিজুৱেল আপোনালোকে দেখিব পাইছে অধিক ভয়াৱহ গতিত যিহেতু প্ৰাকৃতিক গেছ নিৰ্গমনৰ ঘটনা সংঘটিত হৈছে আৰু নিশাৰ ভাগৰ পৰা ইয়াত যিহেতু যথেষ্ট প্ৰশাসনৰ লোকে মোতায়েন কৰা হৈছে অগ্নিনিৰ্বাপক বাহিনী যিহেতু বাহন ইয়াত মোতায়েন কৰি ৰাখি যিকোনো মুহূৰ্ততে এটা ভয়ংকৰ পৰিস্থিতি হ'ব পাৰে ইতিমধ্যে আমি কৈছো যে চাৰিওফালে যি বৰ্জিত পদাৰ্থ যি ইয়াত নিগৰিত হৈছে চাৰিওফালে আপোনাৰ গছ গছনি আছে গছ গছনি একেবাৰে বগা হৈ পৰিছে পৰৱৰ্তী যি ভিজুৱেল আছে আমি দেখাবলৈ যত্ন কৰিম যিহেতু আৰু ইয়াতে বেৰিকেড এতিয়া পুৱাৰ ভাগত বেৰিকেড লগাই দিছে আৰু কাকো ইয়াত সোমাবলৈ দিয়া হোৱা নাই এটা কথা ক'ব লাগিব পাপৰিত চাওক যিটো ঘটনা সংঘটিত হৈছে অহৰহ অইল ইণ্ডিয়া লিমিটেডে কষ্ট কৰিছে বা চেষ্টা কৰিছে কিন্তু এই মুহূৰ্তলৈকে 10 ঘণ্টা অতিক্ৰম কৰিছে কোনো ধৰণৰ তেওঁলোকে সুফল লাভ কৰিব সক্ষম হোৱা নাই মই আপোনাক যে কিহৰ বাবে এই ঘটনাটো সংঘটিত হ'ল বুলি অইল কৰ্তৃপক্ষই জনাইছে পাপৰি পুনৰবাৰ ক'ব হয় আপোনাক পুনৰবাৰ সুধিছোঁ মই এই প্ৰশ্নটো যে কিহৰ বাবে এই ঘটনাটো সংঘটিত হ'ল আৰু নিশা কেইবজাত এই ঘটনাটো সংঘটিত হৈছিল অইল কৰ্তৃপক্ষই ইয়াৰ পূৰ্বে কৈছে যে যেতিয়া চুৰি কৰিবলৈ আহে কোনোৱে তেতিয়া এনেধৰণৰ ঘটনা সংঘটিত হয় নিশাৰ ভাগত সেই খাতটোত কোনোৱে চুৰি কৰিবলৈ গৈছিল নেকি প্ৰাথমিক যিখিনি তেওঁলোকৰ অনুসন্ধানে অনুসন্ধান মতে তেনেধৰণৰ তেওঁলোকে আমাক যিহেতু কেমেৰাৰ সন্মুখত তেওঁলোকে কোনো মন্তব্য দিবলৈ আগ্ৰহ প্ৰকাশ কৰা নাই বা বিৰত আছে কিন্তু যিখিনি তেওঁলোকে অফ ডাইৰেক্টত যিখিনি কথা কৈছে তেওঁলোকে এইখিনি কৈছে যে নিশাৰ ভাগত প্ৰায় 10 বজামানত এটা ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে তাৰ পাছৰ পৰাই এই যি গেছ প্ৰাকৃতিক গেছ নিগমনৰ ঘটনা সংঘটিত হৈছে এই ঘটনাটোৰ মেইন কাৰণ হৈছে যিবিলাক ইয়াত তেল চুৰি চক্ৰ আছে তেল চুৰি চক্ৰৰ হয়তো তেওঁলোকে ইয়াত আহি যিবিলাক ভাল স্থাপন কৰা থাকে সেই ভাল খোলোতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে বুলি আমাক অফ দ্য ৰেকৰ্ড অইল ইণ্ডিয়া লিমিটেডৰ কৰ্তৃপক্ষই জানিবলৈ দিছে পাপৰি চলিল গগৈ সেই স্থানসমূহত স্বাভাৱিকতে অইল কৰ্তৃপক্ষই চাই নে নাচায় নিশাৰ ভাগতেই হওক বা তেওঁলোকৰ সেই স্থানসমূহত সুৰক্ষাৰ যিটো দিশ থাকে সেই দিশটো কেনেধৰণৰ যেনেকৈ এখন জনবসতিপূৰ্ণ এটা অঞ্চল গতিকে আজি কিবা কাৰণত যদি দুৰ্গোৎসৱৰ প্ৰাক মুহূৰ্তত কিবা ঘটনা সংঘটিত হ'বলৈ কয় তেতিয়াহ'লে বাগজানতকৈও এক ভয়াৱহ পৰিৱেশ পৰিস্থিতিৰ কিন্তু সেই স্থানত সূচনা হ'ব আপুনি ভাল প্ৰশ্ন কৰিছে পাপৰি চাওক অইল ইণ্ডিয়া লিমিটেডে যিহেতু নিৰাপত্তাৰ নামত
বছৰি কোটি কোটি টকা খৰচ কৰি আহিছে, তৎসত্ত্বেও যে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে এইটো লজ্জাজনক বিষয়। এইটো প্ৰথম ঘটনা নহয়, ইয়াত পূৰ্বতেও এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে বুলি আমাক স্থানীয় ৰাইজে নিশা জীৱ যিহেতু জানিব দিছে। তৎসত্ত্বেও তেওঁলোকে কোনো ধৰণৰ ইয়াত ব্যৱস্থা গ্ৰহণ নকৰে, ফলত এনে তেল চুৰি চক্ৰ আহি এনেধৰণৰ তেওঁলোকৰ যিবিলাক খাদ আছে, খাদত যিবিলাক ভাল স্থাপন কৰা থাকে ভালবিলাক খুলে, খুলি পিছত তেল তেওঁলোকে চুৰি কৰি লৈ যায়, আকৌ লগোৱাৰ সময়ত ভালটো লগোৱাৰ সময়ত হয়তো অলপ ঢিলাকৈ লগাই থৈ যায়, সেইবাবে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে পাপৰি। স্বাভাৱিকতে শৈলেন গগৈ, কিয়নো চাওক দুলীয়াজানৰ অইল নগৰী বা দুলীয়াজান বুলি ক'লে স্বাভাৱিকতে সেই স্থানত যিসকল লোক থাকে সেই লোকসকলক বা হাতত বা হাতৰ মুঠিতে তেওঁলোকে প্ৰাণটো লৈ থকাৰ দৰে থাকিবলগীয়া হয়। নিৰাপত্তাৰ দিশটো আটাইতকৈ গুৰুত্বপূৰ্ণ দুলীয়াজানক লৈ, কিয়নো এখন তৈল নগৰী, গতিকে সেই স্থানত নিৰাপত্তাৰ দিশটোক অধিকে গুৰুত্ব দিয়াটো খুবেই জৰুৰী। গতিকে তেনেকুৱা এটা স্থানত সঘনাই তেল চুৰি চক্ৰ যিটো ঘটনা সংঘটিত হ'বলৈ লৈছে, তাৰ পাছত নিৰাপত্তাৰ ফুফুলা যিটো দিশ আছে সেই দিশটো সম্পূৰ্ণৰূপে উদঙাই দিয়াৰ বাহিৰে অইন একো হোৱা নাই। গতিকে ইয়াৰ পাছত এতিয়া অইল কৰ্তৃপক্ষই কি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব? পাপৰি, যিহেতু মই কৈছোৱে যে অইল ইণ্ডিয়া লিমিটেডে নিৰাপত্তা নামত বছৰি কোটি কোটি টকা খৰচ কৰি আহিছে, যদিও এনেধৰণৰ যিবিলাক খাদ আছে, তৈল খাদ আছে, তৈল খাদত কিন্তু এই যে সোপাঢিলা নিয়ম যিটো থাকে, তেওঁলোকৰ কোনোবা ডিউটি কৰিছে কোনোবা নাই কৰা, হয়তো ইয়াত আমি জানিব পৰা মতেতো ইয়াতে য'ত যিটো খাদত তৈল খাদত এতিয়া গেছ নিগমনৰ ঘটনা সংঘটিত হৈছে, ইয়াতো নিৰাপত্তা যিসকল কৰ্মী থাকে ইয়াত কৰ্মী থাকিব লাগে বুলি আমাক স্থানীয় ৰাইজে জানিব দিছে বাৰু, ইয়াতে আহে বুলি কৈছে। সেই দুদিন তিনিদিন তেনেকৈ আহি তেওঁলোকে অলপমান চাই মেলি গুচি যায়, আকৌ তেওঁলোকে ঠাইডোখৰ এৰি দিয়ে, যাৰ ফলত এই যে দুষ্ট চক্ৰ যিটো আছে চুৰি চক্ৰ, এই তেল চুৰি চক্ৰটোৱে যদিও নিশাৰ ভাগতে কৈছে যে নাইট্ৰজেন গেছ নিৰ্গমন হৈছে, এই ক্ষেত্ৰত অগ্নিকাণ্ডৰ বা জুই লগাৰ দৰে কোনো ধৰণৰ ঘটনা সংঘটিত নহয় বুলি অঞ্চলবাসীক আশ্বস্ত কৰিবলৈ চেষ্টা কৰিছে। তাৰ পাছতো অধিক শংকিত হৈ পৰা পৰিলক্ষিত হৈছে অঞ্চলবাসী, আৰু অঞ্চলবাসীৰ একাংশক নিৰাপদ স্থানলৈ লৈ যোৱা হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। গতিকে প্ৰতি মুহূৰ্তত খবৰ আমি অব্যাহত ৰাখিম দুলীয়াজানৰ পৰা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।